গাইজ ওয়েলকাম টু এন আনাদাৰ ভিডিঅ'। তো আজি আপোনালোকক দেখাম ধান কেনেকৈ এঠাইৰ পৰা আন এঠাইলৈ নিব পাৰে। একচুৱেলি এইটো টেকনিক অকল মানে কৃষিৰ লগত যোনে যোনে জড়িত হৈ থাকে এইবিলাকেহে জানে। তো ফ্ৰেণ্ডছ, এইখন অসমৰে এখন খেতি পথাৰ হয় আৰু এই খেতি পথাৰখন বহুত ডাঙৰ হয়। আৰু এই খেতি পথাৰখনত মানে মই আজি কিয় আহিছোঁ এই খেতি পথাৰত, তো সেইবিলাক আপোনালোকক দেখাম। আৰু এই খেতি পথাৰখন আগতে যিহেতু 4 মাহ আগতে ইয়াতে ধান ৰোৱা হৈছিলে, তো তাৰ উৎপাদন এতিয়া কেনেকুৱা হৈছে সেইবিলাকো দেখাম। তো আপোনালোকে গোটেই ভিডিঅ'টো চাই থাকক। এখন খেতি কৰিবলৈ কিমান সাৰৰ দৰকাৰ হয় আৰু কিমান কষ্ট হয় ভাই, তো সেইবিলাক অকল খেতি কৰা মানুহবিলাক খেতিয়কবিলাকেহে জানে। তো আৰু এইবিলাকক নাৰা বুলি কয়, আপোনালোকে জানে চাগে। তো ফ্ৰেণ্ডছ, খেতিৰ উৎপাদন বুলি ক'ব লাগিলে আপোনালোকেতো জানে আঘোণৰ সোণালী ধান, এই সোণালী ধানবোৰৰ চাই আপোনালোকে চাগে গমেই পাইছে। আৰু ধানৰ বীজবোৰ চাওক না কেনেকৈ ওলমি আছে ভাই। এই গোটেই আপোনালোকে যি কেমেৰাত দেখা পাই আছে খেতি পথাৰখন, এই খেতি পথাৰখনে সকলো গাঁৱৰ মানুহ লগ লাগি পেলাই ইয়াতে খেতি কৰিছে। তো আৰু খেতিৰ উৎপাদন ধুনীয়া হৈছে বুলি ক'ব লাগিব 2022 বৰ্ষত। তো আপোনালোকে ভিডিঅ'ত চাই থাকিব পাৰে খেতি কেনেকুৱা হৈছে। তো খেতিবিলাক চাওক। তো গাইজ আপোনালোকেতো জানে এইডাল কি বুলি কয়, চবেই জানে এইডাল কি বস্তু হয়। তো যোনে যোনে খেতিৰ লগত ৰিলেটেড জড়িত হৈ থাকে বা খেতি বাতি কৰে, তো আপোনালোক সকলোৱে জানে এইডাল কি বস্তু। এইডালক ফুলাবাতি বুলি কয়। তো আপোনালোকক দেখাই আছোঁ কেনেকৈ সানিব লাগে। এনেকৈ ইয়াৰ ওপৰত তাৰ উঠাই ৰাখি দিলে হ'ল, তাৰপিছত মাৰা। তো এতিয়া মই আপোনালোকক দেখাইছোঁ ইয়াত কেনেকৈ ধান কাটা হৈছে। তো ভিডিঅ'টো শেষলৈকে চাই থাকিব। তো আপোনালোকে যিহেতু অন কেমেৰা দেখা পাই আছে ধান কিদৰে কাটা হয় আৰু কেনেকৈ এই ৰ'দতো ভাই ধান কাটি আছে। এই দাদাহঁতে, দাদা মামী আছে, তাৰ পিছভাগে জেঠি আছে। তো আপোনালোকে চাব পাৰে আৰু ধান কেনেকৈ কাটি জমা কৰা হয় এঠাইত, আৰু তাৰপিছত কেনেকৈ বজা বান্ধা হয় সেইবিলাকো আপোনালোকক দেখাম। গোটেই ভিডিঅ'টো আপোনালোকে চাই থাকক। তো আৰু ফ্ৰেণ্ডছ, আকাশখনৰ ফালে এবাৰ চাওক, কি ধুনীয়া ডিজাইনিং কৰি আকাশখনে ডাৱৰ ওলাইছে। কেইবছৰ কাটলি জেঠি? 20 বছৰ। অঁ, তো 20 বছৰ ধান কাটি এনেকা পাৰ্টনাৰ পাইছিল নে চেংৰা পাতি? পোৱা নাই। 20 বছৰে ধান কাটলো, এনেহেন পাৰ্টনাৰৰ লগ পোৱা নাই। অহাবাৰ এনে পাতি পাবনে নাপায় কি মামী কি ক'ব? চিন্তাহে লাগিছে আৰু। চিন্তা লাগছে অহাবাৰ এনে পাতি পাবনে নাই ধান কাটা। তো দেখাই আছোঁ এইবিলাক দাদা আছে, এইটো দাদা হয় আৰু এইটো মামা হয়। তো মামাৰ মামী হয় এয়া, আৰু সেয়া কাকা হয়। তো অলপ ৰেষ্ট লৈ ল'লোঁ আৰু ইমান ৰ'দ দিছে ন ভাই, কি ক'ব আৰু। তো আপোনালোকক ক'লোৱেই যিহেতু জেঠিৰ এক্সপিৰিয়েঞ্চ 20 বছৰ হৈছে প্ৰায়, গাঁৱৰে হয়। 20 বছৰ ধান কাটা এক্সপিৰিয়েঞ্চ। তো ভাবক ভাই কিমান আগত কষ্ট কৰিছে, ইমান গৰমত এই ৰ'দত যদি এনেকৈ ধান কাটিব পাৰে ভাই, চাওক তো কি কৰিব পাৰিল হয়। তো ভাই ক'ব খোজোঁ যে যিকোনো কাম মানে আপোনাৰ এক্সপিৰিয়েঞ্চৰ লগত মানে অভিজ্ঞতাটো বাঢ়ি আহি থাকে। তো সেইবাবে মই আজি ট্ৰাই কৰিছোঁ, অলপ আগতো ট্ৰাই কৰিছোঁ, খেতি বাতিৰ কাৰণে অলপ লাগি দিছোঁ ঘৰত দেউতাহঁতৰ লগত। তো আজিও মানে কি ধান যিহেতু কাটিছে, তো ভাবিলোঁ যে ইয়াৰ পৰা ধানবিলাক ঘৰলৈ লৈ যাওঁত অলপ হেল্প কৰোঁ। তো আপোনালোকেও ভাই কৰক, আপোনালোকৰ নিজৰ কামবিলাক কৰাত একো লাজ নাই ভাই। কামৰ সৰু ডাঙৰ নাই, চবেই জানে। আৰু তাকে ভাবি ভাই কামত লাগি গৈছোঁ এতিয়া। আমাৰ ছাৰ ধান কাটা চাব আহিছে নেকি? এয়া আমাৰ মাজত আহি পাইছে দক্ষিণ আফ্ৰিকাৰ তামিল হিৰো মিষ্টাৰ কি আলম যে কি আলম নেকি? এয়া আমাৰ ছাৰ কি কৈছে, কি আনবা লাগে? কোমৰৰ বেদনা 10 টকাৰ মাল। তো এতিয়া ফ্ৰেণ্ডছ আপোনালোকক মই দেখাবলৈ ওলাইছোঁ তো ধানৰ বজাবিলাক কেনেকৈ বান্ধে। এনেকৈ ধানেৰে জৰিৰ দৰে তৈয়াৰ কৰি লোৱা হয়, তাৰপিছত এনেকৈ বান্ধিব লাগে। তো কাকাই বান্ধি আছে, আপোনালোকক কেমেৰাত দেখাই আছোঁ। আৰু এয়া ধানৰ বজা বান্ধা ৰেডি হৈ গ'ল, আৰু আপোনালোকে চাব পাৰে এনেকৈ বজা বুলি কয় এইটো। আৰু প্ৰায় ভাগ আমাৰ ধান গোটেইখিনি প্ৰায় কাটা হ'ব লগা হ'লে আৰু প্ৰায়। তো আপোনালোকে চাব পাৰে এইবিলাক ধান কাটি বান্ধি থৈ দিছে। তো এইবিলাক বজা কৰি বান্ধিছে। তো আৰু মোৰ লগত আমাৰ ছাৰ আছে।
बढ़िया यूट्यूबर डाली में बढ़िया और एक बार गाना नागा किয় ভিডিওটো এন্ড কৰিম আৰু যদি ভিডিওটো ভাল লাগে লাইক কৰিব কমেন্ট কৰিব শেয়ার এন্ড সাবস্ক্রাইব কৰি দিব আসাম জেএমডি ব্লগ সো এইবিলাক চাওক ৰাউণ্ডকে ইয়াতে ষ্টক কৰা হৈছে তাৰ পিছত দিম মেচিনত ট্ৰেক্টৰত আৰু তাৰ পিছত ইয়াৰ পৰাই ওলাব ধান তো হেল্ল' ফ্ৰেণ্ডছ ভিডিওটো ইয়াতে এণ্ড কৰোঁ তো আজিলৈ বাই বাই লগ পাম এটা নতুন ভিডিঅ'ত